থাকিব অসম। 4000 কোটি টকাৰ অধিক ধন লুটি পলায়ন ৰবঞ চকৰ। গুৱাহাটীৰ পৰা বৰা সার্ভিসত চিট ফাণ্ডৰ নামত কাৰ্যালয় খুলি লুণ্ঠন ৰাজ। কষ্টৰ ধন বিনিয়োগ কৰি হেৰুৱাবলগীয়া হোৱাত হাহাকাৰ গ্ৰাহকৰ। মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ বাসগৃহত আক্ৰমণ, ক্ষুব্ধ গ্ৰাহকৰ। ৰাজ্যসভা নিৰ্বাচনৰ বাবে আজি মনোনয়ন দাখিল কৰিব দুই বিজেপি প্ৰাৰ্থীয়ে। ৰাজ্যসভাৰ প্ৰাৰ্থী হিচাপে ৰামেশ্বৰ তেলী আৰু মিছন ৰঞ্জন দাসক প্ৰক্ষেপ কৰিছে বিজেপিয়ে। মঙলবাৰে ঘোষণা হৈছিল দুই প্ৰাৰ্থীৰ নাম। 3 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব ৰাজ্যসভা নিৰ্বাচন। 3 দিন প্ৰতিবাদৰ অন্তত শিৱসাগৰবাসীৰ ওচৰত আঁঠু লৈ ক্ষমা বিচাৰিলে মাৰোৱাৰী সমাজে। শিৱসাগৰৰ যুৱ দলত মন্ত্ৰী ৰণোজ পেগুৰ আলোচনাৰ পিছত তামোল পাণৰ শৰাই আগবঢ়াই বিচাৰিলে ক্ষমা। ভুক্তভোগীৰ ৰাষ্ট্ৰীয় খেলুৱৈগৰাকীক 2 লাখ টকাৰ সাহায্য দিয়াৰো প্ৰতিশ্ৰুতি। শৃংখল চলিহাৰ বিৰুদ্ধে দিয়া গোচৰ উঠাই ললে গৌৰৱ সোমানী আৰু শংকৰ সিঙে। আলফাৰ ভাবুকিত সন্ত্ৰস্ত হৈ সোমানীয়ে প্ৰত্যাহাৰ কৰিলে দিছপুৰ থানাৰ গোচৰ। গুৱাহাটীৰ ভৰলুমুখ থানাত দাখিল কৰা এজাহাৰ উঠাই ললে সৰ্ব হিন্দুস্তানী যুৱ পৰিষদৰ সভাপতি শংকৰ সিঙে। উচ্চতম ন্যায়ালয়ে শুনানি গ্ৰহণ কৰিলে কলকাতাৰ মহিলা চিকিৎসক ধৰ্ষণ হত্যাৰ গোচৰৰ। 22 আগষ্টৰ ভিতৰত CBIক তদন্তৰ অগ্ৰগতিৰ খতিয়ান দিবলৈ নিৰ্দেশনা। শান্তিপূৰ্ণ প্ৰতিবাদকাৰীৰ ওপৰত বল প্ৰয়োগৰ পৰা বিৰত থকাৰ নিৰ্দেশ বংগ আৰক্ষীক। দেশজুৰি কলকাতা কাণ্ডৰ প্ৰতিবাদ চলি থকাৰ মাজতে মহাৰাষ্ট্ৰৰ বদলাপুৰৰ বিদ্যালয়ত 2 কণমানী ছাত্ৰীৰ যৌন নিৰ্যাতন। অভিযুক্তক ফাঁচীৰ দাবীত বদলাপুৰত হাজাৰ হাজাৰ লোকৰ উত্তাল প্ৰতিবাদ। বদলাপুৰ ষ্টেচনত ৰেলপথ অৱৰোধ কৰি প্ৰতিবাদ। ৰাজ্যত পুনৰ চিকিৎসক নিগ্ৰহৰ ঘটনা। মঙলদৈত চিকিৎসকক আক্ৰমণ, ৰোগীৰ আত্মীয়ৰ। ৰোগীৰ চিকিৎসাত পলম হোৱাৰ বাবে চিকিৎসক আৰু কৰ্মচাৰীক আক্ৰমণ। দৰঙৰ এণ্ডস্কপি আৰু ENT ক্লিনিকত আক্ৰমণৰ ঘটনা। ঘটনা সন্দৰ্ভত মঙলদৈ থানাত ভুক্তভোগী চিকিৎসকৰ এজাহাৰ। ৰাজ্যত অনাগত 5 দিনলৈ ধাৰাসাৰ বৰষুণৰ আগজাননী। 24 আগষ্টলৈ অসমৰ লগতে উত্তৰ পূবৰ কিছু কিছু ঠাইত বিজুলী ঢেৰেকণীৰ লগতে হ'ব ধাৰাসাৰ বৰষুণ। বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী। সাগৰ পৃষ্ঠত উৎপত্তি হোৱা ধুমুহাৰ ফলত অসম তথা উত্তৰ পূবত বৰষুণৰ প্ৰভাৱ। এজাক বৰষুণত পুনৰ জলমগ্ন হ'ল মহানগৰীৰ বিভিন্ন অঞ্চল। হাতীগাঁও, ৰুক্মিণীগাঁও, পাঞ্জাবাৰীকে ধৰি মহানগৰীৰ বহু অঞ্চল জলমগ্ন। হাতীগাঁৱত ৰাজপথত পানীৰ মাজত বাগৰি পৰিল ই ৰিক্সা। মেঘালয়ৰ পৰা নামি অহা পানীয়ে বুৰালে যোৰাবাটৰ বৃহৎ এলেকা। কৃত্ৰিম বানৰ ফলত বৃহৎ লোকচানৰ সন্মুখীন যোৰাবাটৰ স্থানীয় ব্যৱসায়ী। হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি। পঢ়িব অসম।